নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা ভিডিঅ' লৈ আৰু আজিৰ ভিডিঅ'টো আপোনালোকে কি হ'ব আপোনালোকে আজিৰ ভিডিঅ'টো কি হ'ব আপোনালোকে থাননেল চাই গম পাইছে গতিকে লৈ আৰু আজিৰ ভিডিঅ'টো মই একচুৱেলি সেইবাবে বনাইছোঁ একচুৱেলি মই ইউটিউবত ভিডিঅ' কিহৰ কাৰণে দিওঁ আৰু আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চাই থাকক আৰু সকলো কথা ক'ম মই গতিকে লৈ বোলক তেতিয়া আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু বহুতে বহুতেই ভাবে যে ইউটিউবত এটা চেনেল থাকিলে বা এটা চেনেল থাকিলে ইউটিউবত ভিডিঅ' দিলে আপোনালোকৰ টকা ইনকম কৰিব পাৰে আৰু মেইন কথাটো হ'ল কি ইউটিউবত টকা ইনকম কৰাটো ইমান সহজ কথা নহয় প্ৰথমতে কৈ লৈছোঁ আৰু মই ইউটিউবত ভিডিঅ' দি কিমান পাওঁ কি পাওঁ কি নাপাওঁ সকলোখিনি আপোনালোকে মোৰ ভিডিঅ'টোৰ পৰা গম পাব গতিকে লৈ মোৰ ভিডিঅ'টো চাই থাকক আৰু ইউটিউবত এটা চেনেল খুলিবলৈ হ'লে আপোনালোকে প্ৰথমতে চেনেলটো খুলি ল'ব লাগিব তাৰপিছত চেনেলটো খুলি আপোনালোকে ভিডিঅ' আপলোড কৰিব লাগিব ভিডিঅ' আপলোড কৰাৰ পিছত তাৰ কেইটামান ক্ৰাইটেৰিয়া থাকে সেইকেইটা হৈছে ফ'ৰ থাউজেণ্ড আৱাৰছ ৱাটচ টাইম আৰু এহেজাৰ ঘণ্টা ছ'ৰি এহেজাৰ ছাবস্ক্ৰাইবাৰ এহেজাৰ ছাবস্ক্ৰাইবাৰ আৰু চাৰি হেজাৰ ঘণ্টা ৱাটচ টাইম ইউটিউবক লাগে তাৰপিছত আপোনালোকৰ চেনেলটো মনিটাইজ হয় আৰু সেই মনিটাইজ হোৱা চেনেলটো মনিটাইজ হোৱাৰ পাছতহে ইউটিউবে পইচা দিয়ে যদি আপুনি সকলোখিনি কাম ঠিকে থাকে কৰিব পাৰে তেতিয়া আপুনি ইউটিউবৰ পৰা ফালৰ পৰা টকা ইনকাম কৰিবলৈ আপোনালোকে সক্ষম হ'ব আৰু লগতে ইউটিউবত যিটো চাৰি হেজাৰ ঘণ্টা ৱাটচ টাইম লাগে সেই ৱাট্ছ টাইমটো আহিবৰ কাৰণে আপোনালোকক ভিউজ লাগিব ছাবস্ক্ৰাইবাৰছ লাগিব এহেজাৰ ছাবস্ক্ৰাইবাৰ লাগিব আপোনালোকে এহেজাৰ ছাবস্ক্ৰাইবাৰ কিমান দিনত গেইন কৰিব পাৰিছে সেইটো এটা আটাইতকৈ ডাঙৰ প্ৰশ্ন আৰু এক লাষ্ট থ্ৰী ছিক্সটি ফাইভ ডেইজ মানে তিনিশ পয়ষষ্ঠি দিনৰ হিচাপত শেষৰ ফালৰ পৰা তিনিশ পঁয়ষষ্ঠি দিনৰ ভিতৰত আপোনালোকে এহেজাৰ ঘৰ এহেজাৰ ছাবস্ক্ৰাইবাৰ আৰু চাৰি হেজাৰ ঘণ্টা ৱাট্ছ টাইম আপোনালোকৰ প্ৰয়োজন হ'ব আৰু একচুৱেলি মই ইউটিউবত ভিডিঅ' দিয়াৰ কাৰণটো হৈছে মোৰ আগতে দুটা চেনেল আছিলে আপোনালোকক কৈ থৈছোঁ আগত মই মোৰ দুটা চেনেল আছিলে চেনেলকেইটা মই নামটো এতিয়া নকওঁ যিহেতু চেনেলকেইটা ইউটিউবৰ ফালৰ পৰা বৰ্তমান ছাছপেণ্ডেড হৈ গৈছে গতিকে আপোনালোকক মই চেনেলকেইটাৰ নামটো বৰ্তমান কৈ নিদিওঁ আৰু সেই চেনেলকেইটা যোৱাৰ আগত সেই চেনেলকেইটা থকাৰ পৰা মই ইউটিউবত ভিডিঅ' দি আছিলোঁ তাত মোৰ ব্লগ চেনেল আছিলে আৰু দুইটা ব্লগ চেনেল আছিলে আৰু এটা মিক্স কণ্টেণ্ট আছিলে এটা ব্লগ আৰু এটা মিক্স কণ্টেণ্টৰ চেনেল আছিলে আৰু একেটা জিমেইল এডিত থকাৰ বাবে মোৰ দুটা চেনেল আছিলে আৰু সেই দুয়োটা চেনেল মই মোৰ কি হ'ল এটা জিমেইল এডিট থকাৰ কাৰণে যিটো মিক্স কণ্টেণ্টৰ মোৰ চেনেল আছিলে সেই চেনেলটো উৰি গ'ল আৰু ছাছপেণ্ডেড হৈ গ'ল আৰু গতিকেলৈ নেক্সট যিটো চেনেল আছিলে ব্লগ চেনেল সেই চেনেলটো ইউটিউবে ছাছপেণ্ড কৰি দিলে এতিয়া কথাটো হ'ল কি তাৰপাছত মই এই চেনেলটো খুলিলোঁ আকৌ এই চেনেলটোলৈ মই নতুনকৈ আহিলোঁ আৰু এই চেনেলটো বৰ্তমান মই যোৱা বছৰ এইবছৰ মানে মাৰ্চত খোলা গতিকে লৈ এবছৰ হ'ব মাৰ্চত আৰু মই বৰ্তমান এই চেনেলটোত ভিডিঅ' আপোনালোকৰ কাৰণে দি আছোঁ প্ৰথম অৱশ্যে কনচিষ্টেঞ্চি মেইনটেইন কৰিব পৰা নাছিলোঁ আৰু গতিকে লৈ এতিয়া যিটো কণ্টিনিউ মই ভিডিঅ'ত দি গৈছোঁ কাৰণ ইউটিউবৰ ফালৰ পৰা যি এহেজাৰ ছাবস্ক্ৰাইবাৰ লাগে আৰু চাৰি হেজাৰ ঘণ্টা ৱাটচ টাইম লাগে সেইটো কমপ্লিট কৰিম বুলি আশা ৰাখিছোঁ আৰু আপোনালোকৰ সঁহাৰি পালে নিশ্চয় সেইটো হ'ব গতিকেলৈ আপোনালোকৰ ভিডিঅ'বিলাক চাই থাকিব আৰু একচুৱেলি মই ক'বলৈ গ'লে ইউটিউবৰ পৰা কোনো ধৰণৰ কোনো পইচা পাতি এতিয়ালৈকে পোৱা নাই আৰু ভৱিষ্যতে পাওঁ নাপাওঁ সেইটো একমাত্ৰ আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব আৰু একমাত্ৰ মোৰ চেনেলৰ কণ্টেণ্টৰ ওপৰত ডিপেণ্ড কৰিব গতিকে লৈ মই এতিয়ালৈকে কোনো পইচা পাতি পোৱা নাই আপোনালোকক এইটো এটা ক্লেৰিফিকেশ্যন মই কৰি দিছোঁ আৰু ইউটিউবত ভিডিঅ' দিয়া মোৰ আগৰ পৰা এটা চখ আছিলে গতিকেলৈ সেই চখটো পূৰণ হ'বৰ কাৰণে মই ইউটিউবত ভিডিঅ' দিওঁ আৰু গতিকেলৈ আপোনালোকেও এতিয়া যিবিলাক মই ফাৰ্মিং সম্পৰ্ক ফাৰ্মিং সম্পৰ্কে যিখিনি ভিডিঅ' দি আছোঁ ফাৰ্মিং ৰিলে ৰিলেটেড যিখিনি ভিডিঅ' দি আছোঁ সেই ভিডিঅ'খিনিত আপোনালোকে যথেষ্টখিনি মৰম দিছে আৰু আগলৈ এনেকৈ মৰম দি যাব বুলি আশা কৰিছোঁ আৰু মই ফাৰ্মিং ৰিলেটেড ভিডিঅ' আৰু নতুন নতুন ভিডিঅ' আহি আছে আৰু গতিকে লৈ আপোনালোকে চেনেলটোত কণ্টিনিউ চাই থাকিব আৰু মই আপোনালোকক সম্পূৰ্ণকৈ জনাই গৈ থাকিম এই বিষয়ে কি হয় কি নহয় গোটেই কথাখিনি আপোনালোকে গম পাই থাকিব আৰু ইউটিউবত ভিউ পাবলৈ হ'লে আপোনালোকে প্ৰথমতে প্ৰথমতে যি আপোনালোকৰ যিটো কাৰ্টেয়াৰ থাকে সেই কাৰ্টেয়াৰটোলৈকে আপোনালোকে সম্পূৰ্ণকৈ এক বছৰ আপোনালোকৰ ডেইলি ভিডিঅ' কনচিষ্টেঞ্চি কৰিব লাগিব আপোনাৰ কনচিছ কনচিষ্টেঞ্চি মেইনটেইন কৰিব লাগিব ডেইলি আপোনালোকে ভিডিঅ' আপলোড কৰিবই লাগিব এনি হাউ যি ভিডিঅ' নহওক কোনো কথা নাই এক বছৰ আপোনালোকে ভিডিঅ' আপলোড কৰাৰ পাছত আপোনালোকৰ চেনেলটো অকণমান গেইন হ'ব আৰু অকণমান গেইন হ'ব আৰু চেনেলটো ক্ৰমান্বয়ে ওপৰলৈ গৈ থাকিব আৰু ভাললৈ গৈ থাকিব গতিকে লৈ সেইবাবে মই এক্সোৱেলি ভিডিঅ'বিলাক দি আছোঁ আৰু ভিডিঅ' মই ইউটিউবত ভিডিঅ' বনোৱা হৈছে এটা চখ আগৰ পৰাই মই এডিটিং কৰি ভাল পাওঁ ভিডিঅ'গ্ৰাফী কৰি ভাল পাওঁ গতিকে লৈ মই এইবিলাক কৰা কৰিবলৈ এটা প্লেটফৰ্ম পাইছোঁ সেইবাবে মই ইউটিউবটো এক্সোৱেলি ইউটিউবত ভিডিঅ' দিওঁ ইয়াত পইচা পাতি কোনো কথা নাই মানে মোৰ মনিটাইজ হ'লেও নহ'লেও আপোনালোকে মোৰ চেনেলত ভিডিঅ' পাব আৰু মই টকা পালেও নাপালোঁ আপুনি আপোনালোকে মোৰ চেনেলৰ পৰা ভিডিঅ' আপোনালোকে পাই থাকিব সেইটো খাটাং গতিকে আপোনালোকক এইটো এটা ক্লেৰিফিকেশ্যন কৰিলোঁ আজিৰ ভিডিঅ'টো যোগ যোগেদি মই কি পাওঁ কি নাপাওঁ আপোনালোকে বহুতে জানিবলৈ ইচ্ছা কৰিছিলে আৰু গতিকে লৈ আজিৰ ভিডিঅ'টো ইমানেই আপোনালোকক আগলৈ কেনেকৈ ইউটিউবত ভিউজ বঢ়াই যাব পাৰি কেনেকৈ ইউটিউবত ভিউবিলাক বেছি আনিব পাৰি সেই বিষয়ে মই অকণমান আপোনালোকক আগত আগলৈ জনাই ৰাখিম জনাম আগৰ ভিডিঅ'ত আপোনালোকে চাবলৈ পাব গতিকে লৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আকণটো প্ৰেছ কৰি ল'ব তো লগ পাম এটা নতুন ভিডিঅ'ৰ লগত আজি আপোনালোকক এটা সৰু সৰু কেইটামান কথা ক'লোঁ গতিকেলৈ লগ পাম এটা নতুন ভিডিঅ'ৰ লগত তেতিয়ালৈকে আপোনালোকে বাট চাই থাকিব তো ধন্যবাদ